নমস্কাৰ ইয়াকেকেছ ব্লক চাপত গ্ৰাম আজিৰে পৰা এ ডি আৰ ই গ্ৰেড ফৰ একজামিনেশ্যনৰ বাবে প্ৰস্তুতিমূলক ভিডিঅ' দিয়া হ'ব তো প্ৰথমটো ভিডিঅ' লৈ আহিছোঁ এইটো ভিডিঅ'ত মই দহটা প্ৰশ্নৰ উত্তৰ ৰাখিছোঁ আৰু পৰৱৰ্তী ভিডিঅ'ত আকৌ দি থাকিম তো প্ৰথম প্ৰশ্ন হ'ল অনাম উৎসৱটো কণখন ৰাজ্যত পালন কৰা হয় ইয়াৰ উত্তৰটো মই আপোনালোকক কৈ দিম তাৰ আগতে আপোনালোকে নিজে ভাবি লওক অপশ্যন চাৰিটা দিয়া আছে বিহাৰ মহাৰাষ্ট্ৰ কেৰালা তামিলনাডু নিশ্চয় আপুনি এটা ভাবি লৈছে এতিয়া মই শুদ্ধ উত্তৰটো ক'ম ইয়াৰে উত্তৰটো হ'ল কেৰালা প্ৰশ্ন নং দুই দ্বিতীয় প্ৰশ্ন অলিম্পিকত পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কণ মেৰী কম পি ভি সিন্ধু কৰ্ণম মালেশ্বৰী চাইনা নেহৱাল আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ল কৰ্ণম মালেশ্বৰী ভাৰতবৰ্ষত কিমান চনত নিৰ্বাচন আয়োগ গঠন হৈছিল নাইনটিন ফিফটি টু নাইণ্টিন ফৰ্টি এইট নাইণ্টিন ফিফটি নাইনটিন এইট্টি নাইন ইয়াৰে শুদ্ধ উত্তৰ হ'ল এ নম্বৰটো ঊনৈছশ বাৱন্ন নাইনটিন ফিফটি টু দেওলাংখুই গ্ৰন্থখনৰ ৰচয়িতা কণ ৰীতা চৌধুৰী অৰূপা পতংগীয়া কলিতা ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ ডক্টৰ মামণি ৰচম গোস্বামী আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ল ৰীতা চৌধুৰী বালিভাৰ তলৰ কণখন দেশৰ ৰাষ্ট্ৰীয় মুদ্ৰা ভেনিজুৱেলা ব্ৰাজিল জাপান নেপাল ইয়াৰে শুদ্ধ উত্তৰ হ'ল ভেনিজুৱেলা চলিত বৰ্ষৰ চৈধ্য মাৰ্চ তাৰিখে ভাৰতৰ নিৰ্বাচন আয়োগৰ নতুন নিৰ্বাচন আয়ুক্ত হিচাপে নিযুক্তি পোৱা ব্যক্তি দুগৰাকী হ'ল জ্ঞানেশ কুমাৰ আৰু সুখবীৰ সিং সান্ধু অনুপ চন্দ্ৰ পাণ্ডে আৰু অৰুণ গোৱেল সুকুমাৰ সেন আৰু কে ভি কে সুন্দৰম সুনীল আৰোৰা আৰু ৰাজীৱ কুমাৰ চলিত বৰ্ষত অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনত এই বছৰ চৈধ্য মাৰ্চ তাৰিখে ভাৰতৰ নিৰ্বাচন আয়োগৰ নতুন নিৰ্বাচন আয়ুক্ত হিচাপে নিযুক্তি দুগৰাকী ব্যক্তিয়ে পাইছিল ব্যক্তি দুগৰাকী কণ এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াৰে উত্তৰটো হ'ল জ্ঞানেশ কুমাৰ আৰু সুখবীৰ সিং সান্ধু সাত নম্বৰ প্ৰশ্নলৈ গৈছোঁ বছৰৰ কোনটো দিন আন্তৰ্জাতিক সাক্ষৰতা দিৱস হিচাপে পালন কৰা হয় আঠ ছেপ্টেম্বৰ তিনি ছেপ্টেম্বৰ বাৰ ছেপ্টেম্বৰ তেইছ ছেপ্টেম্বৰ ইয়াৰে শুদ্ধ উত্তৰ হ'ল অপশ্যন নম্বৰ এ আঠ ছেপ্টেম্বৰ প্ৰথম অসমীয়া উপন্যাসখনৰ নাম হ'ল লাহৰি দতল হাতীৰ ওৱে খোৱা সৌদা নীলকণ্ঠ ভানুমতি ইয়াৰ উত্তৰটো নিশ্চয় আপোনালোকে জানেই ইয়াৰে উত্তৰ হ'ল অপশ্যন নম্বৰ ডি ভানুমতি নৱম প্ৰশ্ন চি ভি ৰমনৰ পাছত ভাৰতৰত্ন সন্মান লাভ কৰা দ্বিতীয়গৰাকী বিজ্ঞানীকণ নাইবা পোনপটীয়াভাৱে প্ৰশ্ন থাকিব পাৰে ভাৰতৰত্ন সন্মান লাভ কৰা দ্বিতীয়গৰাকী ভাৰতীয় বিজ্ঞানীকণ অপশ্যন ডি আছে চাৰিটা হমি জাহাংগীৰ ভাবা ছাৰ জগদীশ চন্দ্ৰ বসু বিক্ৰম চাৰাভাই এ পি জে আব্দুল কালাম আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ল অপশ্যন নম্বৰ ডি এ পি জে আব্দুল কালাম আৰু এই ভিডিঅ'ৰ অন্তিম প্ৰশ্ন দহ নম্বৰ প্ৰশ্ন এম আই আৰ ভি প্ৰযুক্তি কিহৰ সৈতে জড়িত অপশ্যন চাৰিটা দিয়া আছে গ্ৰেনেড মিছাইল হাইড্ৰজেন বোমা এটম বোমা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ বি মিছাইল পৰৱৰ্তী ভিডিঅ'ত আৰু আলোচনা কৰা হ'ব আৰু সাম্প্ৰতিক ঘটনাবলীৰ ওপৰতো কিছু প্ৰশ্নৰ উত্তৰ আলোচনা কৰা হ'ব সেই ভিডিঅ'সমূহ চাবলৈ নাপাহৰিব যদিহে চেনেলটো নতুনকৈ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ